পুনৰ স্বাগতম জনাইছো। হাজোত এগৰাকী উদীয়মান মডেল অভিনেত্ৰীক প্ৰেমৰ প্ৰস্তাৱ দি বিমুখ হোৱা কনিষ্টবলৰ কাহিনী সম্প্ৰচাৰ হৈছিল DY-465-ত। উলুবাৰীৰ DGBৰ কাৰ্যালয়ত কৰ্মৰত এজন আৰক্ষী কনিষ্টবলৰ ব্লেকমেইলিঙৰ বলি হৈছিল মডেলগৰাকী। এইবাৰ অভিযুক্ত স্বামীক উদ্ধাৰৰ বাবে নামি পৰিল পত্নী। কনিষ্টবলৰ পত্নীয়ে অভিযোগকাৰী মডেলৰ ঘৰৰ চোতালত মঞ্চস্থ কৰিলে এখন নতুন নাটক। হাজোত মডেলক পুলিচৰ ব্লেকমেইলিং কাণ্ডৰ নতুন মোৰ অভিযুক্ত কনিষ্টবলক উদ্ধাৰৰ বাবে নামিল পত্নী। ভুক্তভোগী মডেলৰ চোতালত পুলিচ পত্নীৰ নাটক। কেইদিনমান পূৰ্বে পোহৰলৈ আহিছিল হাজোত এজন আৰক্ষী কনিষ্টবলে এগৰাকী উদীয়মান মডেলৰ সম্পাদিত অশ্লীল ছবি ভাইৰেল কৰাৰ ঘটনা। মডেলৰ অভিযোগ, প্ৰেমত প্ৰত্যাখিত হৈ গুৱাহাটীৰ DGP কাৰ্যালয়ত কৰ্মৰত কনিষ্টবল ইকবাল হুছেইনে তেওঁৰ ওপৰত চলাইছিল শাৰীৰিক মানসিক নিৰ্যাতন। ইকবাল হুছেইন মানে কেজুৱতাক জেইছ ইকবাল বুলি আছে, সি উলুবাৰী হেৰিমছত কাম কৰে আৰক্ষী জোৱান হয়। প্ৰেমৰ প্ৰস্তাৱ দিলে মানে তাৰ ভনীয়েকটো তাৰ লগত কিবা লাগি কিনে মাকহঁতৰ ঘৰত গুচি গৈছিল। মই যেতিয়া তাক ইগনোৰ কৰোঁ, ইগনোৰ কৰাৰ পিছত লাহে লাহে কি কৰিছিল, ধমকি দিয়া আৰম্ভ কৰিলে, এনেকৈ কৰি কিনে কাৰোবাক কাৰোবাক দি দিছে। কিন্তু মডেলগৰাকীৰ অভিযোগৰ পিছতো অভিযুক্ত কনিষ্টবলৰ অগ্ৰিম জামিন লাভৰ বাবেহে সুযোগ দিছিল হাজো আৰক্ষীয়ে। উদীয়মান মডেল অভিনেত্ৰীগৰাকীৰ সম্পাদিত অশ্লীল ফটো বিলাই দি ক্ষান্ত থকা নাছিল কনিষ্টবল ইকবাল। মডেলগৰাকীক বাটত ধৰি শাৰীৰিকভাৱে নিৰ্যাতন চলাই কাপোৰ কানি ফালি দিছিল ইকবালে। হাজো আৰক্ষীৰ অভিযুক্তক ৰক্ষণাবেক্ষণৰ অভিযোগৰ সবিশেষ আৰু ব্লেকমেইলাৰ পুলিচৰ কাহিনী সবিস্তাৰে DY-365-ত সম্প্ৰচাৰিত হোৱাৰ পিছত এয়া শনিবাৰৰ নিশাৰ দৃশ্য। কনিষ্টবলৰ পত্নী দলে বলে ওলালহি মডেলৰ ঘৰত। নিজৰ গাৰ কাপোৰ নিজেই ফালিলে পুলিচ পত্নীয়ে। মঞ্চস্থ কৰিলে মডেলগৰাকীয়ে তেওঁক আক্ৰমণ কৰাৰ নাটক। কৈছে যে মোক 5,00,000 টকা লাগিব। আমাক 5,00,000 টকা যদি নিদিয়ে, যিবিলাক ফটো আগতে ভাইৰেল হৈছিল তোমাৰ, মোৰ ভাইৰেল হৈছিল তোমাৰ হাজবেণ্ডে কৰা বুলি যে আমি কৈছিলোঁ, সেইবিলাক আমি আৰু ভাইৰেল কৰি দিম, বেলেগ বেয়া বেয়া ফটো, সেইকাৰণে তোমাৰ হাজবেণ্ডক মই ফাচাম। তাইৰ দেউতাকে আহি মোৰ চোলাবিলাক ছিঙি দিছে। এইবিলাক পুলিচ পত্নীৰ সৈতে অহা দুজন যুৱকে ভিডিঅ' ৰেকৰ্ডিং কৰিলে সমগ্ৰ নাটক। তাৰপিছত যুৱকৰ দলৰ শিলাবৰ্ষণ অভিযোগকাৰী মডেলৰ ঘৰত। মডেলগৰাকীৰ ঘৰত স্থানীয় লোকসকল গোট খালে। পুলিচ পত্নীৰ নাটকৰ সবিশেষ জনালে স্থানীয় ৰাইজে। ব্লাউজবিলাক তাই নিজে নিজে ফালি দিলে। আপোনালোকে দেখিছে? হয়, দেখিছে, একদম প্ৰত্যেকে দেখিছোঁ। আৰু মোৰ লগত তিনিজনমান ল'ৰা আছিল, তাহাঁতে মানে দুজনমান ল'ৰা তাই মানে টিঙত থাপৰাই পেলাই মানে হেৰি কৰিলে আৰু, মানে চিঞৰ বাখৰ কৰিলে। দুজনমান ল'ৰাই ভিডিঅ' কৰিছে আৰু মুখত মানে সেই কলা কাপোৰ মাৰি আছে। অৱশেষত ঘটনাস্থলীত উপস্থিত হ'ল আৰক্ষী। পুলিচ পত্নীক সেই স্থানৰ পৰা আঁতৰাই দিলে। অভিযোগকাৰী মডেলগৰাকীৰ মতে কনিষ্টবল ইকবালৰ বিৰুদ্ধে তেওঁ ৰুজু কৰা নিৰ্যাতন আৰু ব্লেকমেইলিঙৰ গোচৰ উঠাই ল'বলৈ হেঁচা দি সফল নহৈ এইখন নাটক একমাত্ৰ হাজো আৰক্ষীৰ অকৰ্মণ্যতা আৰু নিষ্ক্ৰিয়তাৰ বাবেই দিনক দিনে অধিক নাটকীয় হৈ পৰিছে হাজোৰ মডেলক আৰক্ষী কনিষ্টবলৰ ব্লেকমেইলিঙৰ ঘটনা। কোন সঁচা কোন মিছা সেয়া নিৰ্ণয় কৰাটো দিনক দিনে হৈ পৰিছে জটিলতৰ। মৃদুল প্ৰীতম ডেকা, DY-365।